জার্সি নম্বর 10 দেখোর হইছে 100টা গোল দেখোর জার্সিত 100টা গোল লিওনেল মেসির 100টা গোল দিয়া বিশ্বৰ তৃতীয়জন ফুটবলার মেসি দেখোর জার্সিত পুনৰ জিলিকি উঠিল লিওনেল মেসি দেখোর মাটিত মেসিয়ে দ্বিতীয়খন প্ৰদৰ্শনী মেচত সেউজ ঘাঁহনিত দুভৰিৰ জাদুৰে দেখুৱাইছিল নিজৰ আধিপত্য কুৰ্চাওৰ বিৰুদ্ধে প্ৰদৰ্শিত মেচখনত হেট্ৰিক অৰ্জন কৰিছিল আৰ্জেণ্টিনাৰ অধিনায়ক লিঅনেল মেছিয়ে একে সময়তে দেখোৰ জাৰ্চিত 100টা গ'ল কৰে মেছিয়ে 100টা গ'ল কৰা বিশ্বৰ তৃতীয়জন ফুটবলাৰ হিচাপে পৰিগণিত হয় লিঅনেল মেছি পৰ্তুগালৰ অধিনায়ক ক্ৰিষ্টিয়ানো ৰোনাল্ডো এই তালিকাত আছে শীৰ্ষত রোনাল্ডোর পাছতে আছে ইরানের ফুটবলার আলি ডাই বুধবারে পুয়াতি নিশা আর্জেন্টিনায় দ্বিতীয়খন প্রদর্শনী ম্যাচত কুরসাওক পরাস্ত করে 7-0 গোলত প্রদর্শনী ম্যাচখনত 20 মিনিটতে মেসিয়ে খেলখনের প্রথমটো গোল আর আন্তঃরাষ্ট্রীয় কেরিয়ারের 100 সংখ্যক গোলটো দিয়ে উল্লেখ্য আন্তঃরাষ্ট্রীয় পর্যায়ত রোনাল্ডোর নামত আছে 122টা গোল ইরানের ফুটবলার আলি ডাইর নামত আছে 109টা গোল কুর্চৰ বিৰুদ্ধে প্ৰদৰ্শনী মেচখনত মেছিয়ে হেট্ৰিক অৰ্জন কৰাৰ লগে লগে তেওঁৰ নামত আন্তঃৰাষ্ট্ৰীয় কেৰিয়াৰত গ'লৰ সংখ্যা হলগৈ 102টা মেচখনৰ আৰম্ভণিৰ পৰাই দুৰ্বল কুৰ্চৰ বিৰুদ্ধে আৰ্জেণ্টিনাই কৰিছিল আধিপত্য বিস্তাৰ আনহাতে বিগত কাটাৰ বিশ্বকাপ ফুটবলৰ ট্ৰফি জয় কৰাৰ 100 দিনৰ দিনাই আৰ্জেণ্টিনাৰ অধিনায়ক লিঅনেল মেছিয়ে 100টা গ'ল কৰে আন্তঃৰাষ্ট্ৰীয় ফুটবল কেৰিয়াৰত উল্লেখ্য যে বিশ্বকাপৰ বাবে দুগুণ খৰচ কৰিব ফিফাই অহা দুবাৰৰ বাবে বিশ্বকাপ ফুটবলত লিঅনেল মেছি ক্ৰিষ্টিয়ানো ৰোনাল্ডো সহ বিশ্বৰ আন খেলুৱৈসকলক খেলুৱাৰ বাবে ফিফাই খৰচ কৰিব 3,000 কোটি টকা 2026 আৰু 2030 চনৰ পূৰ্বে ইউৰোপীয়ান ক্লাবসমূহক এই টকা আদায় দিব ফিফাই যিটো লিঅনেল মেছি ক্ৰিষ্টিয়ানো ৰোনাল্ডোৰ দৰে তাৰকা ফুটবলাৰৰ বাবে ফিফাৰ এক সন্মান বুলি ক'ব পাৰি যি আন ফুটবলাৰসকলকো উৎসাহিত কৰিব Sports Desk Report, The CrossCurrent.